ইনষ্টাগ্ৰামত এটা ৰীল বহুত ভাইৰেল হৈ আছে আৰু বহুতে কৰি থকাও দেখি আছোঁ। সেইবুলি ভাবিলোঁ আজি মানে মই মাৰ লগতো কৰি চাওঁ, এবাৰ শাহুমাই কেনেকুৱা ৰিয়েকশ্যন দিয়ে বলকচোন চাওঁ। কি কৰি আছে মা ইয়াতে? মা ডিপ্ৰেশ্যনত যাম, যাব নেকি? ক'ত ডিপ্ৰেশ্যন? আপুনি যাব যাব কেইদিন পিছত? যাম, যাব নেকি? যাব, টাইম আছে আপোনাৰ? মানে যাবই মানে? কি কৰি আছা? ভিডিঅ' বনাইছা? হেৰি কৰি আছা? কি